Hello friends, welcome back to our channel Lize Rocks and Family. Aji moi apnalukoloi raja mangkho aru kumurar eta recipe loi aisu. Tene hole bolok recipe tu banabole arambho koru. Ephal kumura loi loisu. Kumura tur guti kini bhalke gusai lom aru bakoli tu gusai lom aru tukura tukur koi katilom. Aru epine loi loisu piyaz, nohoru, alu, ada, jolokia ebilak bhalkoi gusai lom. আলুখিনি বাকলি গুছাই হৈ গৈছে এতিয়া পিয়াজখিনি বাকলি গুছাই লম ৰাজাটো বাকলি গুছাই ভালকৈ গৰম পানী ধুই ললো এতিয়া আমি জুইত নুমখিনি পুৰি লম জুইত পুৰি হৈ গৈছে এতিয়া ঘহি ঘহি নুম বিলা কল পটৰাই লম মাংস কটা হৈ গৈছে মাংসখিনি প্ৰায় 2 কেজি মান উলাইছে সকলোখিনি বস্তু ৰেডি কৰি ললো এপিনে লৈছো মই গুটা জিৰা নহৰু আটা জলকিয়া খুন্দি ললো জালুকৰ গুড়ি পিয়াজ কাটি ললো জিৰা গৰম মছলা ধনিয়া তেজপাত লং ইলাচি দালচিনি আৰু কাশ্মীৰী লালমিৰ আৰু এয়া কুমুৰা কাটি লৈছো আলু কাটি লৈছো মিঠাতেল আৰু এপিনে লৈছো 1 কিলো হাঁহ মাংস আৰু বাকিখিনি থৈ দিছো পাছত বনাব কাৰণে কেৰাহী গৰম হৈ গৈছে মিঠাতেল দি দিছো এপিনে মাংসখিনিত হালধি দি দিছো অলপ মিঠাতেল দি দিছো অলপ পিয়াজ আৰু মাংসখিনি ভালকৈ সানি লৈছো তেল গৰম হৈ গৈছে ইয়াতে তেজপাত লং ইলাচি দালচিনি আৰু গুটা জিৰা দি দিছো এতিয়া মাংসখিনি দি দিছো মাংসখিনি লৰাই লৰাই 10 মিনিটমান ভাজি লওঁ মাংসখিনি 10 মিনিটমান ভাজি ললো এতিয়া ঢাক মাৰি অলপ দেৰি সিজিবলৈ দিম ঢাকনাটো খুলি আকৌ এবাৰ লৰাই দিছো এতিয়া বাকী কাটি থোৱা পিয়াজখিনিও দি দিছো এতিয়া ইয়াতে দিছো জোখমতে নিমখ খুন্দি থোৱা নহৰু আদা জলকীয়াৰ পেষ্টখিনি দি দিছো এতিয়া দিছো ধনিয়া পাউডাৰ জিৰা পাউডাৰ
গৰম মছলা পাউডাৰ, আৰু দিছো কাশ্মীৰী লাল মিৰ্চ পাউডাৰ কালাৰ আহিব কাৰণে। এতিয়া দিছো জালুকৰ গুড়ি প্ৰায় 1 চামুচমান দিছো। এতিয়া আলুখিনিও দি দিছো। আলুখিনি দিয়াৰ পিছত 2 মিনিটমান ভাজি লওঁ। এতিয়া কাটি থোৱা কুমৰাখিনি দি দিছো। কুমৰাখিনি দিয়াৰ পিছত ভালদৰে লৰাই দিছো। এতিয়া ঢাক মাৰি 5 মিনিটমান সিজাই লম। পাঁচ মিনিট সিজাই ললো। চাওক এতিয়া কুমৰাটো অলপ গলি গৈছে। মাংসখিনিত গৰম পানী দি দিছো আৰু 15 মিনিটমান ঢাক মাৰি সিজিবলৈ দিম। এয়া আমাৰ ৰাজা মাংস ৰেডি হৈ গৈছে। মই গেছটো অফ কৰি দিলোঁ। এতিয়া ছাৰ্ভ কৰি লৈছো। আমাৰ ৰাজা মাংস কোমোৰাৰ সৈতে ৰেচিপি ৰেডি হৈ গৈছে। ফ্ৰেণ্ডছ, আপোনালোকেও ঘৰত এবাৰ এনেকৈ বনাই খাই চাব আৰু ভিডিঅ'টো কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু যদি চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি তলৰ বেল আইকনটো প্ৰেছ কৰি দিব। এয়া আমি সকলোৱে বাঢ়ি লৈছোঁ খাবলৈ। ফ্ৰেণ্ডছ, আকৌ এটা নতুন ভিডিঅ'ত লগ পাম। টিল দেন, বাই বাই।